নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি নতুনকৈ মুকলি হোৱা অসমৰ প্ৰাইভেট জবৰ আপডেটসমূহ আপোনালোকৰ কাৰণে লৈ আহিছোঁ ছেপ্টেম্বৰ মাহৰ। গতিকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। এক নম্বৰ জব ৰিকুৱাৰ্ড অফিচ এছিষ্টেণ্ট ফৰ গুৱাহাটী। তো গুৱাহাটীৰ কাৰণে অফিচ এছিষ্টেণ্ট বিচৰা হৈছে। এডুকেশ্যনেল কোৱালিফিকেশ্যন গ্ৰেজুৱেট কৰাসকলে আবেদন কৰিব পাৰিব। ইয়াৰ লগতে নলেজ বিচৰা হৈছে কম্পিউটাৰৰ ওপৰত। এক্সপিৰিয়েঞ্চ থকা কেণ্ডিডেটসকলে প্ৰিফেড পাই যাব। ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনকেইটা হোৱাটছআপ নম্বৰ দিয়া হৈছে, দুটা হোৱাটছআপ নম্বৰ দিছে, তাতে আপোনালোকৰ চিভিখন চেণ্ড কৰি দিব। চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব। ইয়াৰ পিছতে ছেকেণ্ড পোষ্টটো হৈছে ৱান্টেড ইমিডিয়েটলি পি আৰ টি আছামিজ এণ্ড কম্পিউটাৰ উইথ বি চি এ টিচাৰ ফৰ মডাৰ্ণ হাই স্কুল ছিনিয়ৰ ছেকেণ্ডেৰী মাদাৰ টেৰেছা ৰোড গীতানগৰ গুৱাহাটী 20। তো গুৱাহাটী গীতানগৰৰ মাদাৰ টেৰেছা ৰোডত মডাৰ্ণ হাই স্কুলৰ ফালৰ পৰা এই পোষ্টটো মুকলি কৰা হৈছে। ইয়াতে আপোনালোকৰ পি আৰ টি আছামিজ আৰু কম্পিউটাৰৰ বিভাগত বি এ চি এ বি চি এ টিচাৰ বিচৰা হৈছে। যদি কোনোবা ইণ্টাৰেষ্টেড আছে শিক্ষকতা কৰিবৰ কাৰণে, ইয়াতে কণ্টেক্ট নম্বৰ দিয়া হৈছে। নম্বৰ দুটাত যোগাযোগ কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব। আৰু পোষ্টটোৰ বিষয়ে যদি কিবা জানিব বিচাৰে নম্বৰ দুটাত কল কৰি আপোনালোকে গোটেইখিনি ভালদৰে জানিব পাৰিব। চ' এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট, যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নাপাহৰিব। ভিডিঅ'টো চাই যদি ভাল পায় ভিডিঅ'টো এটাকৈ লাইক কৰি দিব। ইয়াৰ পিছৰ তিনি নম্বৰ পোষ্টটো হৈছে আৰ্জেণ্টলি ৰিকুৱাৰ্ড এক্সপিৰিয়েঞ্চ ইণ্টাৰ্ণ অডিট এণ্ড টেলি একাউণ্টেণ্ট। তো ইয়াতে আপোনালোকৰ দুটা পোষ্ট মুকলি কৰা হৈছে। এক্সপিৰিয়েঞ্চ থকা কেণ্ডিডেট বিচৰা হৈছে, ইণ্টাৰ্ণেল অডিটৰ বিচৰা হৈছে আৰু টেলি একাউণ্টেণ্টৰ বিভাগত দুটা পোষ্ট মুকলি কৰা হৈছে। নলেজ বিচৰা হৈছে জি এছ টি, টি ডি এছ, টি চি এছ, ইনকাম টেক্স, আৰ অ' চি, এটচেপ্টাৰ। যদি আপোনালোকে পোষ্টকেইটাৰ কাৰণে আবেদন কৰিব বিচাৰে এইখিনিৰ ওপৰত আপোনালোকৰ যথেষ্টখিনি নলেজ থাকিব লাগিব। এক্সপিৰিয়েঞ্চ বিচৰা হৈছে মিনিমাম ৱৰ্ক এক্সপিৰিয়েঞ্চ 3 বছৰ বিচৰা হৈছে একাউণ্টেণ্টৰ ওপৰত। তো আপোনালোকে একাউণ্টেণ্টৰ ওপৰত 3 বছৰ মিনিমাম 3 বছৰ কাম কৰা এক্সপিৰিয়েঞ্চ থাকিব লাগিব যদি পোষ্টটোৰ কাৰণে আবেদন কৰে। চেলাৰী 25,000 টকাকৈ দৰমহা দিয়া হ'ব, লগতে আপোনালোকৰ বেনিফিটো দিয়া হ'ব। ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো হোৱাটছআপ নম্বৰ দিয়া হৈছে তাতে আপোনালোকৰ ৰেজিউমটো চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। আৰু পোষ্টটোৰ বিষয়ে যদি কিবা জানিব বিচাৰে সকলোখিনি জানিব পাৰিব। ইয়াৰ পিছৰে 4 নম্বৰ পোষ্টটো হৈছে আৰ্জেণ্টলি ৰিকুৱাৰ্ড ওৱান অফিচ এছিষ্টেণ্ট কুম ফিল্ড ছুপাৰভাইজাৰ এট গুৱাহাটী। এই পোষ্টটো গুৱাহাটী ফালৰ পৰাই মুকলি কৰা হৈছে। ইয়াতে আপোনালোকৰ এজন অফিচ এছিষ্টেণ্ট বিচৰা হৈছে কুম ফিল্ড ছুপাৰভাইজাৰ কাম কৰিব পৰাকৈ। ইণ্টাৰেষ্টেড পাৰ্চনসকলে ইয়াতে যোনটো ইমেইল আই ডি দিয়া হৈছে তাতে আপোনালোকৰ চি ভি চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব। আৰু এটা কণ্টেক্ট নম্বৰ দিয়া হৈছে, নম্বৰটো যোগাযোগ কৰি পোষ্টটোৰ বিষয়ে যদি কিবা জানিব বিচাৰে সকলোখিনি ইয়াতে নম্বৰটো যোগাযোগ কৰি সকলোখিনি জানি ল'ব পাৰিব। ইয়াৰ কাৰণে দৰমহা কিমান দিয়া হ'ব, কোৱালিফিকেশ্যন কি লাগিব, সকলোবোৰ এই নম্বৰটোত আপোনালোকে ফোন কৰি সুধি ল'ব পাৰিব। ইয়াৰ পিছৰে 5 নম্বৰ পোষ্টটো হৈছে ভেকেঞ্চি ফৰ এ পোষ্ট অফ বিজনেছ ডেভেলপমেণ্ট হেড ফৰ আৰ্চেনা ইণ্ডিয়ান অ' পি চি প্ৰাইভেট লিমিটেড। তো ইয়াতে আপোনালোকৰ বিজনেছ ডেভেলপমেণ্ট হেডত পোষ্ট মুকলি কৰা হৈছে। যদি কোনোবা ইণ্টাৰেষ্টেড আছে পোষ্টটোৰ কাৰণে আবেদন কৰিবলৈ, তো ইয়াৰ কাৰণে মিনিমাম শিক্ষাগত অৰ্হতা বিচৰা হৈছে। গ্ৰেজুৱেটসকলে পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব। ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে দুটা ইমেইল আই ডি দিয়া হৈছে, আপোনালোকে যিকোনো এটা ইমেইল আই ডিত আপোনালোকৰ ৰেজিউম চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব। আৰু দুটা কণ্টেক্ট নম্বৰ দিয়া হৈছে, নম্বৰ দুটাত যোগাযোগ কৰি পোষ্টটোৰ বিষয়ে গোটেইখিনি ভালদৰে জানি ল'ব পাৰিব। ইয়াৰ পিছৰে 6 নম্বৰ পোষ্টটো হৈছে আৰ্জেণ্ট ৰিক্ৰুইটমেণ্ট মাৰুতি অট'মোবাইলছ বাজাজ থ্ৰী হুইলাৰ ডিলাৰ লুকিং ফৰ ছেলছ এক্সিকিউটিভ। ইয়াতে আপোনালোকৰ পোষ্টটো মুকলি কৰা হৈছে মাৰুতি অট'মোবাইল বাজাজৰ ফালৰ পৰা। ইয়াত আপোনালোকৰ থ্ৰী হুইলাৰ ডিলাৰ ফালৰ পৰা এই পোষ্টটো মুকলি কৰিছে ছেলছ এক্সিকিউটিভত। জব লোকেশ্যনসমূহ হৈছে বৰপেটা, মঙলদৈ, নলবাৰী, ধুবুৰী, বঙাইগাঁও। তো বহুতে কমেণ্টত বিচাৰি আছিলে নলবাৰীৰ পোষ্ট আৰু বঙাইগাঁৱৰ বৰপেটা পোষ্টটো বহুতে বিচাৰিছিলে। যদি আপোনালোকে এই পোষ্টটোৰ কাৰণে কৰিব বিচাৰে ইণ্টাৰেষ্টেড তেনেহ'লে পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব। ইয়াতে আপোনালোকৰ লোকেশ্যন দিয়া হৈছে বৰপেটা, মঙলদৈ, নলবাৰী, ধুবুৰী, বঙাইগাঁও।
তো ইস্যু পার্টি সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ রেজিউম সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব আৰু দুটা হোৱাটছআপ নম্বৰ দিয়া হৈছে যদি আপোনালোকে মেইলত ৰেজিউমখন চেণ্ড নকৰে ইয়াতে যোন দুটা হোৱাটছআপ নম্বৰ দিয়া হৈছে সেই হোৱাটছআপ নম্বৰতো আপোনালোকে ৰেজিউম চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াৰ পিছতে 7 নম্বৰ পোষ্টটো হৈছে ভেকেঞ্চি ফৰ কনষ্ট্ৰাকশ্যন কোম্পেনী ফৰ দ্য ফলোয়িং পোষ্ট তো বহুতে কমেণ্টত কনষ্ট্ৰাকশ্যন কোম্পেনীৰ পোষ্টটো বিচাৰি থাকে তো আপোনালোকে এই পোষ্টকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব যিসকলে কনষ্ট্ৰাকশ্যন কোম্পেনী ইঞ্জিনিয়াৰ বিভাগত পোষ্ট বিচাৰি আছিলে ইয়াতে বহুকেইটা পোষ্ট মুকলি কৰা হৈছে প্ৰথমৰ পোষ্টটো হৈছে বি চিভিল ইঞ্জিনিয়াৰ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে 3 পৰা 5 বছৰ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে ৱৰ্কিং ইন গভৰ্ণমেণ্ট প্ৰজেক্ট তো গভৰ্ণমেণ্ট প্ৰজেক্টৰ ওপৰত কাম কৰা 3 পৰা 5 বছৰ এক্সপিৰিয়েঞ্চ বিচাৰিছে চেলাৰী 3 লাখৰ পৰা 6 লাখ টকা পাৰ এনুৱেল ইনকাম আপোনালোকৰ হৈ যাব ছেকেণ্ড পোষ্টটো হৈছে বেক অফিচ মেনেজাৰ ফৰ ই ট্ৰেইনিং জি ই এম ৱৰ্ক এক্সপাৰ্ট চেলাৰী 1.50 লাখৰ পৰা 3 লাখ টকা দৰমহা পাৰ এনুৱেল ইনকাম আপোনালোকৰ হ'ব 3 নম্বৰ পোষ্টটো হৈছে প্ৰজেক্ট মেনেজাৰ এক্সপিৰিয়েঞ্চ বিচাৰিছে 5 পৰা 7 বছৰ ৱৰ্কিং এক্সপিৰিয়েঞ্চ গভৰ্ণমেণ্ট প্ৰজেক্ট তো গভৰ্ণমেণ্ট প্ৰজেক্টত কাম কৰা 5 পৰা 7 বছৰ এক্সপিৰিয়েঞ্চ বিচাৰিছে চেলাৰী 3 লাখৰ পৰা 6 লাখ টকা পাৰ এনুৱেল ইনকাম আপোনালোকে পাই যাব ফৰ ইণ্টাৰভিউ কল যদি আপোনালোকে এই পোষ্টকেইটাৰ কাৰণে আবেদন কৰিব বিচাৰে কোনোবা যদি ইণ্টাৰেষ্টেড আছে বহুতে ইঞ্জিনিয়াৰ পোষ্ট বিচাৰি আছিলে তো আপোনালোকে পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব ইয়াতে ইণ্টাৰভিউ কাৰণে দুটা নম্বৰ দিয়া হৈছে এই নম্বৰ দুটাত কল কৰি আপোনালোকৰ ইণ্টাৰভিউ শ্লট বুকিং কৰিব তো কেতিয়া আপোনালোকে ক'ত ইণ্টাৰভিউ দিব লাগে সকলোকে এই নম্বৰ দুটাত যোগাযোগ কৰি জানি ল'ব পাৰিব আৰু সেইমতে গৈ আপোনালোকে যদি ইণ্টাৰভিউকেইটা ভালদৰে দিয়ে পোষ্টটো আপোনালোকে পাই যাব যোনটো পোষ্ট কৰিব বিচাৰে ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো ইমেইল আই ডি দিয়া হৈছে তাতে আপোনালোকৰ ৰিজিউম চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব ইয়াৰ পিছৰ 8 নম্বৰ পোষ্টটো হৈছে জি এছ আৰ হস্পিটেলিটি আজৰা গুৱাহাটী ৰিকুৱেষ্ট ইয়াতে বহুকেইটা পোষ্ট মুকলি কৰা হৈছে গুৱাহাটী এখন হস্পিটেলিটিৰ ফালৰ পৰা জি এছ আৰ হস্পিটেলিটিৰ ফালৰ পৰা ইয়াতে প্ৰথমৰ পোষ্টটো হৈছে চেলছ এক্সিকিউটিভ এটা পোষ্ট মুকলি কৰা হৈছে আৰু ইয়াৰ কাৰণে 2 হুইলাৰ মেণ্ডেটৰী তো আপোনালোকৰ যদি 1 নম্বৰ পোষ্টটোৰ কাৰণে আবেদন কৰে 2 হুইলাৰ বাইক বা স্কুটি লাগিব কম্পালচৰী ছেকেণ্ড পোষ্টটো হৈছে জুনিয়ৰ একাউণ্টেণ্ট এটা পোষ্ট 3 নম্বৰ পোষ্টটো হৈছে হাউচ কিপিং ছুপাৰভাইজাৰ এটা পোষ্ট 4 নম্বৰ পোষ্টটো হৈছে এফ এন বি কেপ্টেইন এটা পোষ্ট 5 নম্বৰ পোষ্টটো হৈছে এফ এন বি ষ্টেৱাৰ্ড এটা পোষ্ট 6 নম্বৰ পোষ্টটো হৈছে কুক দুটা পোষ্ট চেলাৰী এজ পাৰ ইণ্ডাষ্ট্ৰী ষ্টেণ্ডাৰ্ড এণ্ড এক্সপিৰিয়েঞ্চ তো চেলাৰীটো আপোনালোকৰ এক্সপিৰিয়েঞ্চৰ ওপৰত ডিপেণ্ড কৰিব আপোনালোকৰ কামৰ ওপৰত ডিপেণ্ড কৰিব কামৰ ওপৰত ডিপেণ্ড কৰি আপোনালোকক কিমান টকা দৰমহা দিব সেইটো তাতে আপোনালোকে যেতিয়া কাম কৰিব গম পাই যাব তো এটা ভাল চেলাৰী আপোনালোকে পাই যাব ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে ইমেইল আই ডি দিয়া হৈছে তাতে আপোনালোকৰ চিভিখন চেণ্ড কৰি দিব যদি পোষ্টকেইটাৰ কাৰণে আবেদন কৰিব বিচাৰে আৰু কণ্টেক্ট নম্বৰ দিয়া হৈছে নম্বৰটো যোগাযোগ কৰি পোষ্টসমূহৰ বিষয়ে গোটেইখিনি ভালদৰে ভাল জানি ল'ব পাৰিব কিবা যদি আপোনালোকৰ ডাউট আছে সুধিব লগা আছে নম্বৰকেইটা কণ্টেক্ট কৰি সকলোখিনি ভালদৰে সুধি ল'ব পাৰিব তেতিয়া বহুত ভাল ভাল পোষ্ট মুকলি কৰা হৈছে যদি কোনোবা ইণ্টাৰেষ্টেড আছে অতি সোনকালে পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব চ' বন্ধু বান্ধৱীসকল এইকেইটাই আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আৰু আপোনালোকে যদি পোষ্টসমূহৰ কাৰণে এপ্লাই কৰিব বিচাৰে এপ্লাই কৰিব পাৰিব 1 টকাও নিদিয়াকৈ ফ্ৰীকৈ এপ্লাই কৰিব পাৰিব আজিৰ ভিডিঅ'টো ইমানেই আছিলে ভিডিঅ'টো চাই যদি ভাল পায় ভিডিঅ'টো এটাকৈ লাইক কৰিব লগতে চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি হল কৰি ৰাখিব এনেধৰণৰ নতুন নতুন জবৰ ন'টিফিকেশ্যনবোৰ পাই থাকিবৰ কাৰণে আশা কৰোঁ ভিডিঅ'টো চাই উপকৃত হ'ব ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ